हेलो डियर स्टूडेंट मैं Abdul Kaiyum Ansary मैं आज तुम्हालोকৰ লগত 15 দিনীয়া সহীকৰণ সমল 2 যেটো নতুনকৈ আহিছে এতিয়া হেতু ক্লাস 2 ৰ কাৰণে অৰ্থাৎ দ্বিতীয় শ্ৰেণীৰ যেটো গণিত আছে গণিতৰ সম্পূৰ্ণ আলোচনাটো মই কৰিবলৈ ওলাইছো আৰু লগতে তোমালোকক যোগ অংক বিয়োগ অংক আৰু লগতে যোগৰ নেউতা বিয়োগৰ নেউতা কেনেদৰে তোমালোকে মুখস্থ কৰিবা হেতু তোমালোকক মই দেখাবলৈ চেষ্টা কৰিছো আৰু গাই মই পঢ়ি দিম গতিকে তোমালোকে সম্পূৰ্ণ ভিডিঅটো চাবা আৰু যদি ভাল লাগে লাইক আৰু শেয়াৰ কৰিবা লগতে যদি এতিয়াও মোৰ চেনেলত সাবস্ক্ৰাইব কৰা নাই কাইন্ডলি সাবস্ক্ৰাইব কৰি দিয়া তেতিয়াহলে বলা আমি আজি ক্লাসটো আৰম্ভ কৰো এতিয়া যে তোমালোকৰ যেটো মাজত খালি ঠাই আছে তাত কি লিখিবা তোমালোকৰ যে সোৱা যে ভেকুলি এটা আছে হয় না নহয় এই ভেকুলিটো ছবি দিছে লগতে আৰু কি কৰিছে এনেকে গুল গুল বনাই দিছে মাজত কি হ'ব খালি ঠাইবোৰত লিখিব লাগে আৰু সোৱা এটা সংখ্যা দি দিছে প্ৰথমতে দিছে 31 তাৰ পিছত কিমান হ'ব ইয়াত আকৌ দিছে 35 আৰু ইয়াত দিছে কিমান 38 তেতিয়াহলে 31 ৰ পিছত তুমি আৰু এক যদি যোগ কৰা 31 ৰ পিছৰ সংখ্যাটো কিমান হয় তোমালোকে জানা যে 32 3 2 32 এনেদৰে লিখিবা আৰু এটো ঘৰত লিখিবা 33 3 3 33 আৰু ইয়াত লিখিবা তুমি 34 3 4 তাৰ পিছত 35 ইয়াত লিখিবা 36 37 38 আৰু ইয়াত লিখিবা 39 3 9 39 আৰু ইয়াত লিখিবা 40 ঠিক আছে ইয়াত 41 42 43 এটো 44 হল তাৰ পিছত চোৱা তাৰ মানে সংখ্যাবোৰ ক্ৰমিকভাৱে লিখি যাব লাগে 44 দিয়া আছে 45 46 47 48 49 50 হল তাৰ পিছত চোৱা 41 52 53 54 55 তাৰ পিছত কিমান হ'ব 56 ঠিক আছে এনেদৰে তোমালোকে 56 নে 5 6 56 মানে এই গুলগুল চিনত তোমালোকে তেনেদৰে কাট পেন্সিলেৰে লিখিবা ঠিক আছে তাৰ পিছত চোৱা তোমালোকে ইয়াত দেখিবলৈ পাইছা যে এৰোপ্লেন দিয়া আছে অৰ্থাৎ উৰাজাহাজ এই উৰাজাহাজৰ ভিতৰত কেইটামান সংখ্যা লিখা আছে আৰু মাজৰ খালি ঠাইবোৰত কি হ'ব এইকেইটা লিখিব লাগে একদম সহজ তোমালোকে চোৱা প্ৰথমতে দিছে 26 তাৰ পিছত 30 হয় নে নহয় তে মাজত কিমান সংখ্যা হলে যে 26 ৰ পৰা 30 অৰ্থাৎ কি হৈছে ক্ৰমান্বয়ে বাঢ়ি গৈছে গতিকে তুমি ইয়াত ধৰা 27 28 29 30 হল চোৱা যে 26 ৰ পিছত কিমান লিখিবা 27 এইটো ঘৰত লিখিবা তুমি 27 2 7 27 তাৰ পিছত 28 তাৰ পিছত ইয়াত হ'ব 29 তাৰ পিছত 30 31 32 হল তেতিয়াহলে এই ঘৰটো হল তোমাৰ কাম তাৰ পিছত তুমি এইটো এৰোপ্লেন যেটো আছে উৰাজাহাজ এইটো চাবা সোৱা এইটোত কি আছে এইটোত দি আছে তোমাৰ 35 আৰু ইয়াত আছে 40 তাৰ মানে 35 ৰ পৰা 40 কি হয় আছে এইটো ডাঙৰ গতিকে মাজত এটা ভাৰি গৈছে সাগে গতি তুমি হিসাব কৰি চোৱা 36 38 38 39 40 এইটো ঘৰত হ'ব 41 4 আৰু 41 ঠিক আছে তোমালোকে বহুত ভালদৰে লিখিবা মই কৈ দিছো ঠিক আছে আৰু তোমালোকে লিখিবা কিন্তু দেই পিছৰ উৰাজাহাজ যেটো আছে হেতুত চোৱা কিমান আছে যে 21 আছে আৰু ইয়াত 17 আছে তেতিয়াহলে তুমি ইয়াত মন কৰিবা যে 21 আৰু 17 এটো 21 ৰ পৰা 17 কি আছে সৰু আছে মানে 21 তকৈ 17 সৰু গতিকে 21 ৰ পৰা 17 ৰ মাজত কি হ'ব তুমি হেতু কল্পনা কৰিবা হেতু ভাবিবা যে কেনেদৰে ভাবিবা যেহেতু কমিছে গতিকে ইয়াৰ পৰা এটো কমিব সাগে বা তুমি ইয়াৰ পৰা এনেকে তুমি এক ভৰাই দিব পাৰা বুজিছা এইটো সাইডৰ পৰা কৰিব পাৰে যেহেতু 17 আছে আৰু 21 আছে বুজি পাইছা তে 17 ইয়াত হ'ব 18 ইয়াত 19 20 21 হল ইয়াত হ'ব 22 ঠিক আছে আৰু এই 17 এইটো কিমান হ'ব ইয়াৰ পৰা যাওতে কি হৈছে এক কমিছে আৰু এইফালে আহোতে এক কি হৈছে বাঢ়িছে গতিকে 17 ইয়াত হ'ব কিমান 16 1 6 16 এতিয়া যোৱা 16 17 18 19 20 21 22 হল তাৰ পিছৰ দুসোৱা যে আগৰ যেটো আছিল তোমাৰ এনেকে কমিছে আৰু এনেদৰে বাঢ়িব এক বুজি পাইছা প্ৰথম এৰোপ্লেনবোৰ কি আছিল এনেকে বাঢ়ি গৈছিল আৰু এতিয়া কি হৈছে তাৰ উল্টা হৈছে এই পিনে কমি গৈছে মানে বাহাতৰ পৰা সোহাতে কমি গৈছে আৰু সোহাতৰ পৰা বাহাতে এক বাঢ়ি গৈ আছে চোৱা তে 27 ঠিক আছে আৰু ইয়াত 28 29 30 হল তাৰ আগতে কিমান হ'ব 26
26 27 ইয়াত হ'ব 28 29 30 এইটো হ'ল ইয়াৰ পৰা এক এক বাঢ়ি গৈছে আৰু ইয়াৰ পৰা হিচাপ কৰা এনেকৈ তেতিয়াহ'লে কিমান হ'ব চোৱা 30 ইয়াত এক কমিলে 30ৰ পৰা 29 28 তাৰপিছত 27 তাৰপিছত 26 হ'ল তুমি যেনেদৰে কৰা হ'ব তাৰপিছৰ কেইটা চোৱা তোমালোকে ক্লাছ 1ত আৰু আগৰ যিটো সমল আছে তোমালোকৰ প্ৰথম সমল আছিলে বা তোমালোকৰ গণিতত আছে সেইবোৰ যিবোৰ যোগ কৰিব দিছে সেইবোৰ তোমালোকে কৰিব পাৰিছা কেনেদৰে কৰিছিলা তেতিয়া তোমালোকে আঁচ টানি যোগ কৰিছিলা হয় নহয় আঁচ টানি মানে কেনেদৰে চোৱা মই তোমালোকক কৰি দিওঁ তোমালোকে বুজি পাবা 5 আৰু 3 যোগ কৰিব দিছে 5 আৰু 3 এনেদৰে যোগ কৰিব দিছে এনেদৰে এইটো যেনেকৈ পথালিকে আছে মই এনেদৰে থিয়কৈ মই পাতিছোঁ পাতাৰ পিছত কি কৰিছা তো আগতে যেনেকৈ যোগ কৰিছিলা যে 5 মানে 1 2 3 4 5টা এনেকৈ আঁচ তুমি টানিবা 5টা আঁচ টানিবা আৰু তলত আছে কিমান 3 যোগ কৰিবলৈ 3টা আঁচ টানিবা হ'ল তে 5টা আঁচ আৰু 3টা আঁচ তেতিয়া যোগ কৰিছিলোঁ আমি একেলগে গণনা কৰিছিলোঁ আঁচ টানি গণনা কৰা 1 2 3 4 5 6 7 8 অৰ্থাৎ ইয়াৰ পৰা একদম ইয়ালৈকে গোটেইখিনি একেলগে কি কৰিছিলোঁ গণনা কৰিছোঁ তাৰপিছত মুঠ যিমান হৈছে গণনা লাষ্টত সিমান তাৰ যোগফল অৰ্থাৎ 5টা আঁচ আৰু 3টা আঁচ তেনেকৈ যোগ কৰি কিমান পাইছিলোঁ 8 অৰ্থাৎ 5 আৰু 3 যোগ কৰি 8 এইটো আগৰ নিয়মত পাইছিলোঁ আমি ক্লাছ 1ত পাইছিলোঁ আৰু 2ত তোমালোকে তেনেদৰে ভাবিব পাৰা কিন্তু ইয়াৰ কাৰণে আৰু এটা সহজ বুদ্ধি আছে যিটো আমি অসমীয়া উজু নেওতা বুলি কওঁ যোগৰ নেওতা আছে বিয়োগৰ নেওতা এইটো তোমালোকে শিকিব লাগিব আৰু যোগৰ নেওতা যদি তোমালোকে শিকা এইবোৰ লিখোঁতে একেবাৰে ইজি হয় যদি তোমালোক ক্লাছ 2ত আছা 2ৰ কাৰণে যোগৰ নেওতাটো বাধ্যতামূলক তাৰপিছত আছে বিয়োগৰ যিটো আছে এই বিয়োগটো তোমালোকে এইটো কাৰণে নেওতাটো জানিব লাগে যেনেকৈ আঁচ টানি কৰিছিলা যে মই আগতে বিয়োগ আৰু যোগটো দেখাই লৈছোঁ তাৰপিছত তোমালোক নেওতাটো দেখাই আছোঁ যিটো মুখস্থ কৰিব লাগিব একেবাৰে ইজি তো গতিকে চাই থাকা চোৱা এইটো প্ৰথমটো 9 - 3 অৰ্থাৎ 9ৰ পৰা 3 গ'লে কিমান 9ৰ পৰা 3 গ'লে কিমান এইটো আগতে কৰিছিলে এনেদৰে যে প্ৰথমতে 9টা আঁচ টানিছিলা 1 2 3 4 5 6 7 8 9 9টা আঁচ দিয়াৰ পিছত কি কৰিছা তাৰপিছত 3 বিয়োগ কৰিব লাগে অৰ্থাৎ তুমি 3টা আঁচ তাৰ পৰা কাটি দিয়া 1 2 3 ইয়াৰ পৰা এই 3টা আঁচ তুমি কাটি দিয়াৰ পিছত যিমানকেইটা আঁচ থাকিব সেইকেইটা তুমি গণনা কৰা 1 2 3 4 5 6 অৰ্থাৎ 6টা আঁচ বাকী থাকিল অৰ্থাৎ 9ৰ পৰা 3 গ'লে কিমান থাকে 6 অৰ্থাৎ 9টা আঁচৰ পৰা আমি 3টা আঁচ কাটি দিছোঁ থাকিল কেইটা 6টা আঁচ অৰ্থাৎ 9ৰ পৰা 3 বিয়োগ কৰিলে কিমান হয় উত্তৰ 6 বুজি পাইছা ঠিক তেনেদৰে এইটো তোমালোকে ক্লাছ 1ত পাইছা আৰু এতিয়াও তোমালোকে এইটো জানিব লাগিব আৰু তোমালোকে জানা কিন্তু তাৰ কাৰণে আৰু এটা সহজ বুদ্ধি আছে যিটো মই যোগৰ আৰু বিয়োগৰ নেওতা বুলি কওঁ এতিয়া চোৱা সেই নেওতাটো মই তোমালোকক নেওতাটো দেখাইছোঁ আৰু তোমালোকে সেইটো মুখস্থ কৰিবা নেওতাটো হ'ল কি তোমাৰ চোৱা যে 0 যোগ 1 কিমান 1 0 2 2 0 3 3 0 4 4 অৰ্থাৎ তোমাৰ 0ৰ লগত যিকোনো সংখ্যা যোগ কৰিলে সেই সংখ্যাটোৱেই হয় বুজি পাইছা এনেদৰে নেওতাটো মুখস্থ কৰিবা তাৰপিছত একৰ নেওতা এইটোক একৰ নেওতা বুলি কোৱা হয় এইটোক 1 1 2 1 2 3 1 3 4 1 4 5 1 5 6 তেনেদৰে মুখস্থ কৰিবা আৰু 2ৰ যিটো নেওতা আছে 2 1 3 2 2 4 2 3 5 2 4 6 এনেদৰে মুখস্থ কৰিবা ঠিক তেনেদৰে তাৰপিছত আছে চোৱা 3 নেওতা এইটো তাৰপিছতো আছে চোৱা 4 নেওতা এইটো 4 নেওতা বুলি কোৱা হয় এইটো 5ৰ নেওতা এইটো 6ৰ যোগৰ নেওতা এইটো 7ৰ যোগৰ নেওতা ঠিক তেনেদৰে এইটো তোমাৰ 8 যিটো আছে সেই 8ৰ যোগৰ নেওতা 9ৰ যোগৰ নেওতা 10ৰ যোগৰ নেওতা এই নেওতাকেইটা তোমালোকে যদি মুখস্থ কৰা তেতিয়াহ'লে উজু যোগকেইটা তোমালোকে একেবাৰে সহজভাৱে কৰিব পাৰিবা আৰু তোমালোকৰ কাৰণে যিটো নেওতা দেখাইছোঁ এইটো চোৱা মই বিয়োগ নেওতাটো তোমালোকক ইয়াত মই দেখাইছোঁ তোমালোকে চোৱা এইটো হ'ল বিয়োগৰ নেওতা যে 0ৰ পৰা 0 গ'ল থাকিল 0 1ৰ পৰা 0 গ'ল থাকিল 1 অৰ্থাৎ যিকোনো সংখ্যাৰ পৰা 0 যদি বিয়োগ কৰা তেতিয়াহ'লে সেই সংখ্যাটোৱেই থাকে কাৰণ 0ৰ কোনো মান নাথাকে গতিকে 5ৰ পৰা 0 গ'ল থাকিল 5 6ৰ পৰা 0 গ'ল থাকিল 6 এনেদৰে তোমালোকে মুখস্থ কৰিবা আৰু একৰটো কেনেদৰে গাবা মই গাই শুনাইছোঁ তোমালোকক 1ৰ পৰা 1 গ'ল থাকিল 0 2ৰ পৰা 1 গ'ল থাকিল 1 3ৰ পৰা 1 গ'ল থাকিল 2 4ৰ পৰা 1 গ'ল থাকিল 3 5ৰ পৰা 1 গ'ল থাকিল 4 6ৰ পৰা 1 গ'ল থাকিল 5 অৰ্থাৎ 6ৰ পৰা 1 বিয়োগ কৰিছে থাকিল কিমান
5 এইটো হ'ল বিয়োগ নেওতা গোৱাৰ পদ্ধতি তেনেদৰে তোমালোকে মুখস্থ কৰিবা ঠিক তেনেদৰে চোৱা ইয়াত আছে 4ৰ যিটো বিয়োগৰ নেওতা 5ৰ বিয়োগৰ নেওতা 5ৰ পৰা 5 গ'ল থাকিল 0 5ৰ পৰা 6ৰ পৰা 5 গ'ল থাকিল 1 7ৰ পৰা 5 গ'ল থাকিল 2 8ৰ পৰা 5 গ'ল থাকিল 3 ঠিক আছে ঠিক তেনেদৰে তোমালোকে এনেদৰে গাই মুখস্থ কৰিবা তাৰ পিছত আছে চোৱা এইটো 1ৰ আছিলে এইটো 4ৰ 5ৰ এইটো আছিলে 2ৰ তোমালোকৰ 2ৰ এইফালে গুচি গ'ল এইটো 2ৰ আৰু এইটো 2ৰ এইটো 3ৰ 3 পৰা 3 গ'ল থাকিল 0 4 পৰা 3 গ'ল থাকিল 1 5 পৰা 3 গ'ল থাকিল 2 6 পৰা 3 গ'ল থাকিল 3 এনেদৰে তোমালোকে যেতিয়া পঢ়িবা তেতিয়া মুখস্থ হৈ যাব আৰু মুখস্থ হ'লে তোমালোকে সহজ হ'ব অৰ্থাৎ এইটো 6ৰ এইটো 7ৰ তাৰপিছত 8ৰ বিয়োগৰ নেওতা এইটো 9ৰ এইটো 10ৰ অৰ্থাৎ 1ৰ পৰা 10লৈকে বিয়োগৰ আৰু যোগৰ নেওতা ক্লাছ 2 তোমালোকে যেহেতু পঢ়া তোমালোকে সবই মুখস্থ কৰিবা আৰু এইটো মুখস্থ কৰিলে কি হ'ব ডাঙৰ ডাঙৰ যোগ আৰু বিয়োগৰ যিবোৰ অংক থাকিব এইবোৰ তোমালোকে অতি সহজভাৱে কৰিব পাৰিবা ঠিক আছে এতিয়া বলা আমি মেইন ক্লাছত গুচি যাওঁ তো তোমালোকক যেনেকৈ বিয়োগৰ নেওতা দেখাইছোঁ ঠিক তেনেদৰে সেই বিয়োগৰ নেওতা ব্যৱহাৰ কৰি তোমালোকে এইটো কৰিব পাৰিবা যে 9ৰ পৰা 3 গ'ল থাকিল 6 8ৰ পৰা 1 গ'ল থাকিল 7 এইটো 1ৰ নেওতা এইটো 5ৰ পৰা 1 গ'ল এইটো 1ৰ নেওতা 5ৰ পৰা 1 গ'ল থাকিল 4 এই 10ৰ পৰা 7 গ'ল 7ৰ নেওতা 10ৰ পৰা 7 গ'ল থাকিল 3 এইটো 2ৰ নেওতা 7ৰ পৰা 2 গ'ল থাকিল 5 একেবাৰে সহজ যে এইটো 8 - 4 অৰ্থাৎ 8ৰ পৰা 4 গ'লে যে এইটো 4ৰ নেওতা 8ৰ পৰা 4 গ'ল থাকিল 4 যে 9ৰ পৰা 4 গ'ল 4ৰ নেওতা 9ৰ পৰা 4 গ'ল থাকিল 5 পরে 6ৰ পৰা 2 গ'ল 2ৰ নেওতা 6ৰ পৰা 2 গ'ল থাকিল 4 এইটো 5ৰ নেওতা 5ৰ পৰা 2 গ'ল 7ৰ পৰা 5 গ'ল থাকিল 2 হ'ল এনেদৰে একেবাৰে ইজি আৰু তোমালোকে আগতে কেনেদৰে পাইছিলা যে এইটো মই ধৰিছোঁ যে 5ৰ পৰা 1 গ'ল অৰ্থাৎ 5ৰ পৰা 1 গ'লে কিমান তেতিয়া এনেকৈ 5 লিখিছা আৰু তলত এনেদৰে 1 লিখিছা বিয়োগ এনেদৰে লিখিবা লিখাৰ পিছত 5 মানে 5টা আঁচ টানিবা 1 2 3 4 5 তাৰপিছত কি কৰিবা আৰু এটা আঁচ আছে সেইটো মাইনাছ কৰিব লাগে অৰ্থাৎ এই 5ৰ পৰা এটা আঁচ তুমি কেনচেল কৰি দিবা এইটো মানে কাটি দিবা কাটাৰ পিছত কেইটা আঁচ থাকিব সেইটো তুমি গণনা কৰিবা যে 1 2 3 4 অৰ্থাৎ 4টা আঁচ থাকিল অৰ্থাৎ 5ৰ পৰা 1 গ'লে উত্তৰ হয় কিমান 4 একেবাৰে ইজি হয়নে তেনেদৰে তোমালোকে যোগ আৰু বিয়োগ কৰিব পাৰিবা নেওতাৰ সহায়ত কৰিব পাৰিবা গতিকে আজি তোমালোকৰ যিটো মই ক্লাছ কৰালোঁ সেইটোৰ আৰু এটা পাৰ্ট আছে তোমালোকৰ সমলৰ যে আজি তোমালোকে যোগ আৰু বিয়োগ এইটো মই দেখাবলৈ চেষ্টা কৰিছোঁ তোমালোকে বুজি পাইছা আৰু নেক্সট মই তোমালোকক এই যিটো সংখ্যা আছে এইবোৰ মই কৰি দিবলৈ চেষ্টা কৰিম গতিকে তোমালোকে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আৰু পাৰিলে শ্বেয়াৰ কৰিবা তে আজি ইমানতে সামৰিলোঁ ধন্যবাদ।